নমস্কাৰ বন্ধুসকল মই ৰিজুমণি নাথে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি এঠাইলৈ যাবলৈ ওলাইছোঁ ক'ত গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ তাৰ বাবে একদম আমি বেডিং পত্ৰ বান্ধিব ধৰিছোঁ বেডিং অৱশ্যে আমাৰ কাপোৰৰ নহয় কি বেডিং বান্ধিছোঁ দেখুৱাই আছোঁ আপোনালোকক আৰু ৰাতিপুৱাই উঠিয়ে মায়ে ভাত পানী বনোৱাৰ যো যা কৰিছে কাৰণ মা আৰু মই দুয়োজনী যাম দুয়োজনী গ'লেতো দুপৰীয়া ভাতখিনি বনাই থৈ যাবই লাগিব সেখানে মায়ে একেবারে রাতার ভাততে দুপুরার কারণেও বনাই আছে এইবার আমার বেদিন রেডি করে ললো এখানে গাড়ি উঠাম গোটার আমার উঠো হয়ে গেল আমার এইবার এই পাতা হয়েছে গিয়ে রাস্তাট ইটা পি পড়ি দিয়েছে ভঙা ইটা মানে গাড়ী উলিয়াবলৈ বহুত প্ৰব্লেম হৈ যায় বাৰিষা যে সেয়েহে এনেদৰে গোটেই ইটা পাৰি দিছে আৰু ইয়াতে যদি আমি কাপোৰ পাতি কৰোঁ গোটেই সূতাবোৰ ছিঙি যাব সেয়েহে এইবাৰ আমি বেলেগলৈ যাব লগা হৈছে এয়া নহ'লেতো আমাৰ ইমান দীঘল বাট এইটো এয়া ইয়াৰ পৰা ইফালে আছে তাৰপিছত ইফালে ৰাস্তালৈকে ইমানখিনি দীঘল বাট বহুতখিনি কাপোৰ পাতি কৰিব পাৰি কিন্তু আমাৰ এই শিলবোৰৰ কাৰণে এইবাৰ বেলেগত যাব লগা হৈছে সেয়া কাপোৰৰ বাতি আমি কাঢ়ি আছোঁ কিমান ৰ'দ দিছে দেখিছেনে এইখিনিয়ে অকণমান চাহ বাকী ইফালে গোটেই ৰ'দ একদম পুৰা ৰ'দ দিছে বাতি আমাৰ কৰা হৈ গৈছে জোখটো দি ল'লোঁ এতিয়া আমাৰ ৰা বিন্ধাই আছে এৰা বিন্ধোৱা হৈ গ'ল ৰা বিন্ধোৱা হোৱাৰ পিছত এতিয়া আমি কাপোৰ চলাই আছো মা আৰু মই প্ৰায় শেষ আমাৰ অকণমান আছে আৰু গধূলিও খবৰ হৈছে আমাৰো শেষ হৈছে এতিয়া আমি গোটেইখিনি বস্তু এতিয়া আকৌ গাড়ীত তুলি ঘৰলৈ আহিম কি